এই প্ৰান্তৰ মধ্যেদি অবিৰাম গতিত ব্ৰহ্মপুত্ৰ নদীখনে সমস্ত অসম ভূমিক প্রত্যেক বছৰে ধুই যোৱা কামটো করে ঠিক তেনেধৰণে আন আন মহানদী বৈকুণ্ঠৰ পৰা অহৰহ বৈ আছে এইখন হ'ল নাম গংগাজল বৈকুণ্ঠৰ প্ৰেম অমৃতৰ নদী আৰু এই নদীখন বৈছে সমস্ত মানৱৰ হৃদয়ৰ মধ্যবি এনেহেন নাম গংগাজলত আমি যদি এবাৰ কাৰণে স্নান কৰিব পাৰোঁ নাম গংগাজল যদি এবাৰ আমি পান কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ জীৱনৰ সমস্ত পাপ কলুহ কালিমা নাইকিয়া হৈ যাব বুলি আমাক শাস্ত্ৰসমূহে সিদ্ধান্ত দহাইছে সেয়েহে দৰকাৰ আছে যিদৰে ব্ৰহ্মপুত্ৰ নদী বৈ আছে ব্ৰহ্মপুত্ৰ নদীত যদি কোনোদিন স্নান পান কৰা নাযায় তেতিয়াহ'লে ব্ৰহ্মপুত্ৰৰ যদি সান্নিধ্য লাভ কৰা নাযায় তেতিয়াহ'লে নদী বৈ আছে বৈ থাকিব কিন্তু আমাৰ ব্ৰহ্মপুত্ৰৰ লগত সম্বন্ধ নহ'ব ঠিক তেনেধৰণে চহৰে নগৰে গাঁৱে ভূঞে সৰ্বত্ৰতে নাম গংগাজল বৈ আছে আমাৰ প্ৰয়োজন আছে আমি সেই নাম গংগাজলত গৈ স্নান কৰিব লাগিব এতিয়া এই নাম গংগাজল বৈ থকা মহান তীৰ্থৰো তীৰ্থ হ'ল আপোনাৰ সবৰে বৈকুণ্ঠ থান নামগৃহ থান গোটেই নাম গৃহলৈ আমি সমস্তজন এইকাৰণে অহাটো অতিবৰ দৰকাৰ যোৱাকালিৰ পৰা যিদৰে আপোনাৰ সমৰ দুদিনৰ কাৰ্যসূচীৰে নাম নিজৰা চৈতন্য হৈ আছে এই নামঘৰ বকুণ্ঠ ধামত হয়তো অহাকালি প্ৰাতশৰ পৰা বা আজিৰ ৰাতিৰে পৰা আৰু নহ'ব আৰু সদায় এই দুটা দিন ঘূৰি নাহে সেইকাৰণে আমি এই সুবিধাকণ পাওঁতে ভকতৰ সংগ নাম নিজৰাত আমি এবাৰ স্নান কৰিলে আমি এবাৰ যদি নামত স্নান কৰা যায় হেনো নাম লোৱা যায় তেতিয়াহ'লে আমাৰ জন্মে জন্মান্তৰ অনাদি জন্মৰ পাপ সংহাৰ হৈ যায় বুলি কৈছে মন কৰিব লগা কথা এইটো যে এবাৰ নাম গংগাজলত স্নান কৰাৰ লগে লগে অনাদি জনমৰ এই জনমৰটো পাপ শেষ হ'বই ইয়াৰ আগৰ জনমত তাৰ আগৰ জনমত এই ধৰণে হিচাপ কৰি যাওঁতে যাওঁতে আমাৰ কিমান জুনিজাত জন্ম হৈ আহিল আমি ক'ব নোৱাৰোঁ সেইকাৰণে অনাদি বুলি কৈছে আমাৰ জন্ম বহু বহুবাৰ হৈ গ'ল পশু পক্ষী কীট পতংগ উৰণ বুৰণ গজন ভ্ৰমণ এই যোনী ভ্ৰমণত আহি আহি আমি কেনেবাকৈ অহেতু ভগৱন্তৰ কৃপামৰ্মে এবাৰৰ কাৰণে কলি যুগত নৰজন্ম পাই গ'লোঁ এই নৰজন্ম পাই যদি আমি ভগৱন্তৰ নাম গংগাজলত স্নান কৰোঁ তেতিয়া হেনো আমাৰ অনাদি জন্মৰ পাপ শেষ হৈ যায় এই কথাটো বিষ্ণুৰ চাৰিজন পাৰিষদে যমৰ দূত তিনিজনৰ আগত প্ৰকাশ কৰিছিল যেতিয়া নেকি যমৰ দূত তিনিটাই অজামিল নামৰ ব্ৰাহ্মণজন মহাপাটকী বেশ্যাত পতিত হ'ল দহটি সন্তানৰ জন হ'ল আৰু শেষৰ ল'ৰাটোৰ নাম কনিষ্ঠ ল'ৰাটোৰ নাম ৰাখিছিল নাৰায়ণ অকস্মাত ল'ৰাটোৰ মোহত পৰি যমৰ দুতকেইটাৰ ভয়ানক ৰূপ দেখি আইশ নাৰায়ণ বুলি কৈছিল ঈশ্বৰত মতা নাছিলে কিন্তু নিজৰ ল'ৰাটোকহে মাতিছিল ল'ৰাটোৰ নাম ৰাখিছিল নাৰায়ণ এটেকটে সেই অজামিলৰ মহামহাপোচন হৈ গ'ল কেৱল অকস্মাতে মান নাৰায়ণ বুলি কোৱাৰ কাৰণে তে যমৰ দুতকেইটাই সুধিছে সেই পাৰিষদগণ এই অজামিলটো এজন মহান পাপী আছিল গতিকে মহাপৰ কাৰণে অজামিলক আমি যমৰ ওচৰলৈ নিয়াটো আমাৰ দায়িত্ব আৰু কৰ্তব্য ইয়াৰ শাস্তি ভুগিব লাগিব যমৰ নগৰত গতিকে আমাৰ কি ভুল হ'ল আমিতো কোনো ভুল কৰা নাই অথচ তোমালোকে আমাক কিয় আমাৰ এই কাৰ্যত বাধা দিলা আমাক কিয় ইমান শাস্তি দিলা তেতিয়া জমৰ দূত চাৰি বিষ্ণুৰ পাৰিষত চাৰিজনে কৈছে অ ৰাম শুন যৱ দূত ক হৃণয় Oh, <Sings> oh, কি বুলি যেন বহু কাল ঘৰ আন্ধাৰ আচয় যেনিবা এটা পাহাৰৰ গহ্বৰত সূৰ্যৰ পোহৰ কোনোফালৰ পৰা যাব নোৱাৰে ইমান মানে পাহাৰৰ মাজত থকা এভাগ গহ্বৰ তাত কেৱল অনাদি কালৰ পৰা কেৱল আন্ধাৰেই আন্ধাৰ আছে আন্ধাৰ এইকাৰণে আছে তাত সূৰ্যৰ পোহৰ যাব নোৱাৰে সেইকাৰণেই আন্ধাৰ অকস্মাত যদি কণমানি ল'ৰা এটাই জুই চোলা কাঠিটো মাৰি বন্তি গছ জ্বলাই দিলে গহ্বৰটোৰ ভিতৰত তে গহ্বৰটোৰ ভিতৰত থকা আন্ধাৰবিলাকে এই কথাটো দাবী কৰিব নেকি পোহৰক হেৰৌ পোহৰ আমি ইয়াত কিমান যুগৰ পৰা সোমাই আছোঁ তই আহিলি বুলি আমি যাম নেকি নহ'ব আমি যাব নোৱাৰোঁ এই বুলি যিদৰে আন্ধাৰে পোহৰৰ সন্মুখত কোৱাৰ কোনো অধিকাৰ নাথাকে অৰ্থ নাথাকে ঠিক তেনেধৰণে যেন বহু কালঘৰৰ আন্ধাৰ আশ্ৰয় একবাৰক প্ৰদ্বীপ জালিলেই যিদৰে নষ্ট হয় সেইমতে একবাৰৰ নাম লৈলে জাৰ অনাদি জন্মৰ পাপ হ সংহাৰ আমি এনেহেন এভাগ ভাগৱত গ্ৰন্থ প্ৰথম স্কন্ধৰ প্ৰথম অধ্যায়ৰ পৰা কেৱল ভাগৱত গ্ৰন্থত নাম নিজৰাই অহৰহ বৈ আছে তে আমি নাম নিজৰাত স্নান কৰাটো কিন্তু আমাৰ দায়িত্ব কৰ্তব্যই নহয় আমাৰ পৰাম পুৰুষাৰ্থ চাৰি পুৰুষাৰ্থৰ ভিতৰত মহাপুৰুষাৰ্থ বুলি কোৱা হৈছে আমাৰ প্ৰত্যেকগৰাকী প্ৰত্যেকজন আই বাপৰ জীৱনত আমি প্ৰত্যেকেই চাৰি পুৰুষাৰ্থৰ প্ৰয়োজন আছে আমাৰ চাৰি পুৰুষাৰ্থ মানে কি ধৰ্ম অৰ্থ কাম মুখ্য অ' ধৰ্ম অৰ্থ কাম মুখ্য পুৰুষাৰ্থি উপায়ক খোজন আৰু নপাৱে বিচাৰি উপায়ক খোজনতে আৰু নপাৱে বিচাৰি মানে আমাক যে ধৰ্ম লাগে আমি যে ধৰ্ম ভাল পাওঁ আমি অৰ্থ বিচাৰোঁ অৰ্থ আমাক লাগে টকা পইচা নহ'লে আমি চলাত জটিল হ'ব আমাক বিষয় সংসাৰক সুখ লাগে কাম বাসনা এই কথাটো কৈছে সাংসাৰিক কামনা বাসনা সুখ আমাক লাগে আমাক মুখ লাগে আমি এই সংসাৰৰ জালাযান্তনৰ পৰা অব্যাহুতি কম বেছি পৰিমাণে সমস্তজনেই বিচৰা হয় কেলে বিচৰা হয় আৰু বিষয় সংসাৰক সুখ লাগে বুলিছিলে পালে তাতে থাকিলেই হ'ল বিষয় সংসাৰক সুখ ইমান ধুনীয়া কিমান ধুনীয়া বিহু সংসাৰ হ'ল ওৰাম প্ৰথমে মধুৰ খালে বি নাজানিয়া মচ্ছে যে ন বৰশী কিলে মাছটোৱে যদি লোহাৰ এডাল হাকোটা বুলি ওভোতা কৰোঁ বুলি মাছটোৱে যদি বুজি পালেহেঁতেন কেতিয়াও নাখায় সি বুজি নোপোৱাৰ কাৰণে দেখিলে ওপৰত এটা টোপ এটা চিলাই থোৱা আছে ই ঢেকুলীটোৱে সঁচাই টোপটোৱে সঁচা আৰু মইতো আজি কিমান দিনৰ পৰা ভোকতেই আছোঁ হা খামেই খাম আজি এই বুলি সি দিলে খায় যাই গিলি দিলে আনে টোপটোৰ ভিতৰত থকা উভোটা লোহাৰ কোলডাল যেতিয়া তাৰ ডিঙিত কলচিত লাগি গ'ল ক'ত এৰাব আৰু এৰাব নোৱাৰে যিদৰে ঠিক তেনেধৰণে আমাৰ হেনো বিষয় সংসাৰৰ সুখবিলাক প্ৰথমে বৰ মধুৰ বুলি কৈছে ইমান ভাল ইয়াতকৈ আৰু নালাগে আৰু এইবুলি ভবা যায় কিন্তু দিনক দিনে ই বছৰ সি বছৰ সি বছৰ সি বছৰ দিনক দিনে আহোঁতে আহোঁতে যিমানেই বয়সে গৰকি গ'ল পুৰণি হৈ আহিল লাহে লাহে বিষ আৰম্ভ হ'ল আৰু বিষয় বিষধ কিহৰ দিশ বুলি কৈছে বিষয়ৰ বিষ কি বিষয়ৰ বিষ এই আমাৰ সাংসাৰিক বিষয় বাসনাৰ বিষ এই কথাটো কৈছে বিষয় বিষধৰ বিষে জৰা জৰ এই বিষয় বিষয়ে আমাক এনেকুৱাকে গ্ৰাস কৰিলে যাৰ কাৰণে আমাৰ শৰীৰ জৰাজীৰ্ণ হৈ গ'ল দেখা যায় যে এই বিষয়সুখটো যদিও সুখ বুলি ভবা হৈছিল ইও প্ৰকৃতাৰ্থত সঁচা সুখ নহয় এই সাংসাৰিক সুখবোৰে প্ৰথমতে যিমান সুখ দিছে আমাক আমি সুখী বুলি ভাবিছোঁ ইয়াত আত্মিক সুখৰ নাম গন্ধ নাই কেৱল দৈহিক সুখৰহে এটা সম্বন্ধ আছে গতিকে দৈহিক সুখ সম্বন্ধেই দৈহিক সুখ পদ্ধ প্ৰত্যেকটো সাংসাৰিক দৈহিক সুখৰ লগত একো একোটা মহান তিতা জ্বলা দুখ নিহিত হৈ থাকে এই তিতা জ্বলা যি সাংসাৰিক দোষ এই দুখটোৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমি মুকুটি প্ৰত্যেকে বিচাৰোৱেই মুখ্য আমাক লাগে ধৰ্ম আমাক লাগে অৰ্থ আমাক লাগে কামৰ সংসাৰ সুখ লাগে আৰু মুখ্য সুখো আমাক লাগে এই ধৰ্ম অৰ্থ কামৰ মুখ্য চতুৰ বৰ্গ বা চাৰি পুৰুষাৰ্থত সিদ্ধি লাভ কৰাৰ উপায়টো কি আমি যিমান যিমান কৰি মানে কেৱল টকা পইচা ধনৰ কথাটোকে চিন্তা কৰোঁ দিনক ৰাতি কৰিছোঁ ৰাতিক দিন কৰিছোঁ যিমানেই সাংসাৰিক সুখ মোৰ পৰিয়ালটো মোৰ বিষয় সুখখন সুখী হৈয়ে থওক বুলি যিমানেই নেভাব লাগিলে নাই হোৱা নহয় যিমানেই অৰ্থ আমাক লাগে বুলি আমি যত্ন প্ৰযত্ন নকৰোঁ লাগিলে নহয়গৈ নহয় নাতেগে নহয় আজি যদি এক লাখ টকা এটা পাওঁ কালিলৈ আৰু দুই লাখ টকাৰ হিচাপটো মনলৈ আহিবই নহয় গতিকে যিমানেই মুখৰ কথা নাভাব লাগিলে মুকুটি আমাক কোনে দিব মুকুটি লাভ কৰাৰ ৰাস্তা নাই নহয় এই চাৰি পুৰুষাৰ্থৰ উপায় যিমানেই আমি অৱলম্বন নকৰোঁ লাগিলে অসম্ভাৱনাৰে সৈতে সাংসাৰিক দৃষ্টিৰে সৈতে ইয়াৰ হেনো উপায় লাভ কৰিব পৰা নাযায় বুলি কৈছে তেতিয়ালৈকে কেতিয়ালৈকে ইয়াৰ এটাই মাথোন মহান উপায় আছে সেইটো হ'ল ও ৰামে কৃষ্ণৰ ভকতী জানা পৰ মূপায় মহাপুৰুষাৰ্থ এটা পদেনাই যিমান যিমান পৰিমাণে আপুনি যিমানেই ধৰ্ম নকৰক লাগিলে আমি যিমানেই অৰ্থৰ পাছত নদৰোঁ লাগিলে আমি যিমানেই বিষয়বাসনাৰ পাছত নালাগো লাগিলে আমি যিমানেই মুখৰ কথা নাভাবোঁ লাগিলে এই চাৰি বৰ্গ সাধন কৰাৰ এটাহে ৰাস্তা সেইটো হ'ল হৰি ভক্তি কৃষ্ণৰ ভকতি জানা পৰম উপায় মহাপুৰুষাৰ্থ আঁত পৰে আন নাই কৃষ্ণৰ ভকতি হ'ল পাঁচ নম্বৰ পুৰুষাৰ্থ যাক মহাপুৰুষাৰ্থ বুলি কৈছে আৰু ইয়াৰ বাহিৰে হেনো এই চতুৰ্বৰ্গক কল্যাণ সাধন কৰাৰ ৰাস্তা আন একোৱেই নাই বুলি কৈছে গতিকে সেয়েহে আপোনাৰ সময়ৰ আজি বৰ পবিত্ৰ এভাগ অধ্যায় চলি আছে যে প্ৰজাপতি দক্ষ এটা মনত আক্ষেপ লৈ এটা কৰুধাব লৈ এটা জেদিমল লৈ মহাদেৱ শংকৰ মানে কি মোৰ জোঁৱাই মোৰ জোঁৱাই হৈ মোক মানে পিতৃ ব্ৰহ্মাৰ ব্ৰহ্মাসত্ৰত যিদিনা যজ্ঞ হৈছিল সেইদিনা সেই যজ্ঞত মানে সেই বৃহস্পতি যজ্ঞ পাতিছিল ব্ৰহ্মাই ব্ৰহ্মাই পতা বৃহস্পতি যজ্ঞত মই যেতিয়াকৈ উপনীত হৈছিলোঁ সকলো সভাসদবৰ্গৰ লিপিচ মণ্ডলী সকলো ব্ৰাহ্মণ সজ্জন সকলোৱে উঠি মোক সম্ভাষণ জনাইছিল কেলে মই প্ৰজাপতি হওঁ মোক স্বয়ং পিতা ব্ৰহ্মাই মোক প্ৰজাৰ পালক হিচাপে মোক প্ৰতিষ্ঠা কৰি দিছে গতিকে মোৰ সন্মান আছে মোৰ মৰ্যাদা আছে মোৰ গুণ গৰিমা আছে গতিকে সেইকাৰণে সকলো সভাসদবৰ্গই মোক উঠি সন্মান জনাইছিল মোক অপমান কৰিলে মোৰ জোঁৱাই শংকৰে এই ক্ৰোধত ক্ৰোধী হৈ প্ৰতিশোধৰ ভাৱনা লৈ এটা আৱেগত যজ্ঞ পাতিল মানে দক্ষই আৰু সেই দক্ষ যজ্ঞত কি দুষ্পৰিণাম হ'ল তাৰ শেষৰ পৰিণামত মহাকল্যাণ সাধনৰ কাৰণে দক্ষই পতা যজ্ঞটোক বাদ দি পুনৰ দক্ষক জীৱনদান দি এটাই যজ্ঞ পতাৰ পাতিবৰ কাৰণে মহাদেৱ শংকৰে সিদ্ধান্ত দিলে হেই প্ৰজাপতি দক্ষ তুমি এই মহাপৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে এটা যজ্ঞ নতুনকৈ কৰা কি যজ্ঞ বৈষ্ণৱযজ্ঞ কিয়নো বৈষ্ণৱযজ্ঞ পাতিবলৈ আদেশ দিলে এই গোটেই কথাবোৰ আমি চাব লগা আছে মই এই কথাকেইটা মোটামুটিকে এনেধৰণে আগবঢ়ালোঁ এতিয়া ইয়াৰ বিতং বিশ্লেষণৰ দিশত আমি অকণমান আগৰ পৰা চাব লাগিব